নমস্কাৰ, মোৰ নাম মিৰাজ হুছেইন। আজিৰ এই ভিডিঅ'টোৰ বিষয়টো হৈছে কেনেকৈ আমাক কিছুমান কোম্পানীয়ে কি ধৰণে মানুহক ঠগি আছে। এই বিষয়টো মই আপোনালোকক দেখাব বিচাৰিছোঁ। এইটো চাব, এতিয়া আপোনালোকে মন কৰিব কি ধৰণে আমাক কোম্পানীয়ে ঠগি আছে। এইটো হৈছে কেডবেৰীৰ ডাঙৰ পেকেটটো। ইয়াত আপোনালোকে ভালদৰে মন কৰিব, ইয়াৰ MRP আছে 150, নেট ৱেইট আছে 175 গ্ৰাম। ইয়াত আছে কি কি? এই ডাঙৰ পেকেটটোত আছে কেডবেৰী ডেইৰী মিল্ক 13.2 গ্ৰাম, দুটা ইয়াৰ ভিতৰত আছে। আকৌ ছেম বস্তু কেডবেৰী ডেইৰী মিল্ক 25.3 গ্ৰাম, তিনিটা ইয়াৰ ভিতৰত আছে। তাৰপিছত আছে কেডবেৰী 5-ষ্টাৰ, দুটা আছে ইয়াৰ ভিতৰত, এটাত আছে 22.4 গ্ৰাম। ছেম কেডবেৰী 5-ষ্টাৰ, ইয়াৰ সৰু এটা আছে 10.1 গ্ৰামৰ ভিতৰত এটা আছে। তাৰপৰা আছে কেডবেৰী জেমছৰ পেকেট এটা, এটাৰ দাম এটা হৈছে 8.9 গ্ৰামৰ, ইয়াৰ ভিতৰত আছে দুটা। এতিয়া গ্ৰাম হিচাপত খোলাকৈ সৰুবিলাকৰ ৰেটবিলাক আপোনালোকক দেখাই আছোঁ। এই খোলাটোৰ ৰেটটো চাওক, এইটো হৈছে কেডবেৰী সৰুটো। সৰু ৰেটটোত মই কাগজত দেখাই দিছোঁ আপোনালোকক, কাগজ মতে চাব আৰু ইয়াৰ দামটো চাব। কেডবেৰী ডেইৰী মিল্ক 13.2 গ্ৰামৰ, ইয়াৰ ভিতৰত এটাৰ MRP 10 টকা, এইটো এই 10 টকাটো ইয়াৰ ভিতৰত দুটা আছে, তাৰমানে 20 টকা হ'ল। তাৰপিছত আছে 25.3 গ্ৰামৰ, এটাৰ দাম হৈছে 20 টকা, ইয়াৰ ভিতৰত আছে তিনিটা, তে তিনিটা, এইটোত আপোনাৰ ভিতৰত তিনিটা আছে, এইটো হ'ল 60 টকা। তাৰপিছত আহিলে আপোনাৰ কেডবেৰী 5-ষ্টাৰ 22.4 গ্ৰামৰ, ইয়াৰ ভিতৰত আছে দুটা, 22.5 ষ্টাৰ 22.4 গ্ৰামৰ, এটাত 10 টকাকৈ, দুটাত 20 টকা, ইয়াৰ ভিতৰত এইটো হ'ল 20 টকা। তাৰপৰা আহিলে এটা আছে ইয়াৰ ভিতৰত 5-ষ্টাৰ 10.1 গ্ৰামৰ, 10.1 গ্ৰামৰ এটা হৈ গ'ল আপোনাৰ 5 টকা। আৰু ইয়াৰ ভিতৰত আছে জেমছৰ পেকেটটো দুটা আছে, 8.9 গ্ৰামকৈ, দুটাৰ দাম 10 টকা, তে ইয়াৰ টোটেল হৈ আছে 115 টকা। আৰু ইয়াত টোটেল হৈ আছে 150 টকা। তাৰমানে এতিয়া আপোনালোকে ভাবি চাওক কি ধৰণে আমাক কিছুমান কোম্পানীয়ে ইমান বেয়াকৈ ঠগি আছে। তে আপোনালোকে অকণমান সজাগ হোৱাৰ চেষ্টাৰে মই এই ভিডিঅ'টি দিলোঁ, আৰু যদি ইয়াৰ ওপৰত কিবা কৰিব পাৰি তে নিশ্চয় কৰিবলৈ আগবাঢ়িম, আৰু আপোনালোকেও ইয়াৰ সহযোগিতা আগবঢ়াব আৰু এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব, কাৰণ আমি সকলোকে সজাগ কৰাটো আমাৰ দায়িত্ব। আৰু এটুকুৰা কোম্পানীবিলাকক আমিয়ে তাহাঁতক শিক্ষা দিয়াটো দৰকাৰ।